বিহুৰ বতৰত গোৱালপাৰাৰ এটা পেট্ৰল পাম্পৰ দৃশ্য এয়া। পেট্ৰল পাম্পৰ প্ৰতিজন কৰ্মচাৰীক মন কৰক, পৰিধান কৰিছে তেওঁলোকে জাতীয় পোচাক। কৰ্তব্যৰত অৱস্থাত আছে পেট্ৰল পাম্পৰ এই কৰ্মচাৰীসকলে। এইদৰে বিভিন্ন গাড়ীত বা বিভিন্ন বাহনত পেট্ৰল বা ডিজেল দিছে এওঁলোকে, কিন্তু পৰিধান কৰি আছে জাতীয় সাজপাৰ। গোৱালপাৰাৰ বাপুজীনগৰৰ পেট্ৰল পাম্পত পৰম্পৰা, বিহুৰ বতৰত প্ৰতিজন কৰ্মচাৰীয়ে পৰিধান কৰিলে জাতীয় সাজপাৰ। কৰ্মৰত বিহাৰৰ কৰ্মচাৰীও পিন্ধিলে অসমীয়া পোচাক। ল'ৰাবিলাকে বিহুৰ যিহেতু ছুটি নাই, তেওঁলোকে কৰ্তব্য পালন কৰি আছে নিজৰ নিজৰ, আৰু ৰাইজৰ যোনটো সেৱা কৰি আছে তাৰ বাবে সিহঁতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ৰাইজে যাতে আমাৰ লগত সহযোগ কৰে, বিহুৰ বতৰত যেন বিহু আনন্দ উপভোগ কৰে, সেইটোৱে মনটো। বহুত বাহিৰৰ ল'ৰাও আছে, বিহাৰৰ পৰাও আছে, মোৰ বাহিৰৰ বহুত ইয়াৰে সেই জলে ল'ৰাও আছে, বিহাৰী ল'ৰাবিলাকেও অসমীয়া সাজপাৰ পিন্ধিছে, তাৰ কাৰণে তেওঁলোকেও বহুত গৰ্বিত, তেওঁলোকৰ গাতো বিহু লাগিছে। আৰু কৰ্মস্থানত আমাৰ এইটো যিহেতু কৰ্মস্থান, কৰ্মস্থানত আমি নিজৰ অসমীয়া সাজপাৰ পিন্ধি কিনে আমি বহুত গৰ্বিত। পুনৰ চাওক এই কৰ্মচাৰীসকলক, বিহুৰ বন্ধত এওঁলোকৰ ছুটি নাই, সেয়েহে জাতীয় সাজপাৰ পৰিধান কৰি কাম কৰি পৰম্পৰা ৰক্ষা কৰিছে এওঁলোকে। কৰ্মচাৰী এনে ভূমিকাত গৌৰৱান্বিত স্থানীয় লোক, পেট্ৰল পাম্পৰ কৰ্মচাৰীক প্ৰশংসা। এওঁলোকৰ ব্যতিক্ৰমধৰ্মী প্ৰয়াসক আমি প্ৰশংসা কৰিবই লাগিব, আৰু আমি বিচাৰোঁ যাতে এনেকুৱা ধৰণৰ প্ৰয়াস অসমৰ চুকে কোণে সকলোতে যেন হয়। বিহুৰ বতৰত গোৱালপাৰাৰ বাপুজীনগৰ এই পেট্ৰল পাম্পৰ কৰ্মচাৰীসকলে এক নজিৰবিহীন নিৰ্দেশনা দাঙি ধৰিলে। ইয়াকে লৈ গৌৰৱান্বিত সমগ্ৰ অসমবাসী। গোৱালপাৰাৰ পৰা ৰচিদুল হুছেইন, DY365।